প্ৰথমতে আপোনালোকে এইটো শুনি লওক এই ইফেক্টটো যদি সাউন্ডত আপোনালোকে এপ্লাই কৰিব খুজে তেতিয়াহলে কেনেকৈ কৰিব তাকে আমি আহকচোন চাও প্ৰথমতে কি কৰিব আপোনালোকে এইটো মই ডিলিট কৰি লৈছো তাৰপিছত এইটো ড্ৰেগ কৰি লৈছো লৈ পিনে আপোনালোকৰ যোনখিনি লাগে সেই ইফেক্টটো সেইখিনিৰ মাজত আপোনালোকে কন্ট্ৰোল কে প্ৰেছ কৰি বা সি প্ৰেছ কৰি কাট কৰি লওক তাৰপিছত ইফেক্টত যাওক এটা ইফেক্ট এটা সাৰ্চ কৰক লো পাস আৰু সেই লো পাস ইফেক্টটো সেকেন্ড লেয়াৰখিনি দি দিয়ক তাৰপিছত আৰু ইয়াতে সাৰ্চ কৰক যে নহলে এই দুইখিনিৰ মাজত হওক ৰাইট ক্লিক কৰক এপ্লাই ডিফল্ট ট্ৰানজিশন তাৰপিছত আপোনালোকৰ ইফেক্টটো ক্ৰিয়েট হৈ যাব যদি টিপছটো ভাল লাগিল লাইক কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা ইনষ্টাগ্ৰামত ফলো কৰিবা